নমস্কাৰ ফেশ্বন জুলে পুনৰবাৰ সকলোকে স্বাগতম জনাই আজি ভিডিঅটো আৰম্ভ কৰিছো জি সকল আছে দেখি আছে নে শুনি আছে নে জনাব সাউণ্ড পোহৰ সকলোবোৰ ক্লিয়াৰ আছে নে নাই জনাব এঘণ্টা পলমকৈ আহিছো লাইভত তাৰ বাবে ক্ষমা কৰিব জি সকল আছে দেখি আছে নে আৰু ধুনীয়াকে শুনি আছে নে নাই জনাব কাশ্মীৰী ক্লিয়াৰ আছে ধন্যবাদ ৰূপালী পাটোৱাৰী হাই ৰূপালী অনিন্দিতা নাইচ ড্ৰেছ ধন্যবাদ নমস্কাৰ কস্তুৰী দেৱজিত গুড ইভিনিং দেৱজিত ৰৈ আছিলে কেতিয়া আহিব বুলি আৰু পলম হ'ল মোৰ যিহেতু শৰীৰটো খুবেই অসুস্থ দেখিও চাগে গম পাইছে আপোনালোকে খুবেই অসুস্থ মই তথাপিও নাহিলে নহয় বাবে আহিছোঁ গতিকে যিসকল আছে তেওঁলোকে ছাপোৰ্ট কৰিব বুলি আশা কৰিছোঁ ঝৰ্ণা মহন্ত ধন্যবাদ উষা আগৰৱাল হাই উষা স্বপ্নালী ধুনীয়া লাগিছে ধন্যবাদ নিৰ্মলা হাই মোৰ ভাল টিজেন অবিনাশ সোণোৱাল হাই অবিনা কিবা ক'বা ভূপেন ডেকা হাই ৱেইট কৰি আছিলে হাবিনা অ' আচ্ছা সন্ধ্যা দাস গুড ইভিনিং আগৰ ভিডিঅ'বোৰ চাই আছিলে ধন্যবাদ দেৱজিত শ্বেয়াৰ কৰিলে বহুত বহুত ধন্যবাদ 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 পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আৰু যিসকল আহিছে তেওঁলোকে অকণমান বেছি বেছিকৈ লাইভটো শ্বেয়াৰ কৰিব তেনেকৈ আশা কৰিছোঁ কণমণি পাটৰ ব্লাউজ পিচ নাই ক্ষমা কৰিব পাটৰ ব্লাউজৰ পিচ নাই যেতিয়া আহিব মই তেতিয়া আপোনালোকৰ ওচৰলৈ নিশ্চয় আনিম যিসকল আহিছে তেওঁলোকে অকণমান শ্বেয়াৰ কৰি দিব আৰু অকণমান বেছি বেছিকৈ শ্বেয়াৰ কৰিব আপুনি সদায় চাই বৰ্ণালী শৰ্মা বহুত বহুত ধন্যবাদ আপুনি সদায় চাই বহুত বহুত ধন্যবাদ যেতিয়া সময় সুবিধা হ'ব তেতিয়া ল'ব চালেই ল'ব লাগিব বুলি কোনো কথা নাই যেতিয়া আপোনাৰ সময় হ'ব সুবিধা হ'ব চবফালে মিলিব তেতিয়া ল'ব বা মোৰ আহোঁতে দেৰি হ'ল নাই হোৱা মইহে দেৰিকৈ আহিছোঁ আজি মই দেৰিকৈ আহিছোঁ যিহেতু গাটো অকণমান অসুস্থ আৰু মানুহ আছিলে বহুত গুড ইভিনিং সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ফেশ্বন হাতলৈ যিসকল আহিছে তেওঁলোকে শ্বেয়াৰ কৰি দিয়ক আৰু অকণমান বেছি বেছিকৈ শ্বেয়াৰ কৰক আপোনালোকে যেনেকৈ পাইছে আৰম্ভ নাই কৰা আপোনালোকে যেনেকৈ পাইছে তেনেকৈ আপোনালোকৰ বন্ধু বান্ধৱী তথা ফেমিলি মেম্বাৰসকলেও তেনেকৈ পাই যাতে সঞ্জীৱ আশা বহুত বহুত ধন্যবাদ আপুনি পিংকিয়া বৰা ধুনীয়া লাগিছে ধন্যবাদ টেক কেয়াৰ ইউৰ হেল্থ হয় নিজৰ স্বাস্থ্যৰ প্ৰতি মই সদায় সচেতন কিন্তু মানে কি হয় কেতিয়াবা যিমান সচেতন হ'লেও অকণমান পাই যায় আৰু অকণমান পাই যায় আৰু উপায় নাই ববিনাথ আহিব বুলি বাট চাই আছিলে আচ্ছা ধন্যবাদ ধন্যবাদ পুনৰবাৰ সকলোকে স্বাগতম জনাই মই আৰম্ভ কৰি দিওঁ বেছি পলম নকৰোঁ যিহেতু মই সদায় অকণমান বেছি বেছিকৈ দেখুৱাওঁ গতিকে আৰম্ভ কৰি দিওঁ যিসকলে ৰেকৰ্ডিংটো চাই বা ইউটিউবত চাই তেওঁলোকে স্ক্ৰীনশ্বটটো ল'ব লৈ কেপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে আৰু ইউটিউবতো আমাৰ ডেছক্ৰিপশ্যন বক্সত এইটো দিয়া থাকিব হোৱাটছআপ নাম্বাৰটো দিয়া থাকিব আপোনালোকে সেইটোত স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিলে হ'ব মই পিন্ধা কাপোৰযোৰ ভাল লাগিছে ধন্যবাদ ভণ্টিৰ বিয়া আছিলে ভণ্টিৰ বিয়াত মই লৈছিলোঁ এইযোৰ এইযোৰ ফাৰ্ষ্টতে মই দেখুৱাইছোঁ কেঁচা পাটৰ এটা যোৰা কেঁচা পাটৰ এটা যোৰা ফাৰ্ষ্টতে দেখুৱাইছোঁ স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকৰ পচন্দ হয় গোটেই যোৰাতে গুণাৰ কাম কৰা আছে পিয়ৰ কেঁচা পাটৰ যোৰা গোটেই যোৰাতে এনেকৈ গুণাৰ কাম কৰা আছে আৰু এইযোৰৰ দাম আহিব 1470 টকা 1470 টকা স্ক্ৰীনশ্বট ল'ব পটাপতকৈ লৈ পেলাই হোৱাটছআপ কৰিব মই আপোনালোকৰ লগত কথা পাতিবলৈ এৰি পেলাই মই কাপোৰ দেখুৱাত লাগি গ'লোঁ তাৰ বাবে ক্ষমা কৰিব গুড ইভিনিং সদায় নিচিনা ধুনীয়া লাগিছে ধন্যবাদ ধন্যবাদ ময়ূৰাক্ষী মহন্ত বহুত বহুত ধন্যবাদ দীপালী ভালে আছে হয় মাইনা শইকীয়া ভাল লাগিছে ধন্যবাদ মাইনা এইটো চাইড পাৰি স্ক্ৰীনশ্বট লৈ ল'ব পচন্দ হ'লে এখন চাদৰখন গুণাৰ ফুলত কেঁচা পাটৰ যোৰা 1470 টকা মোলৈ এগিলাচ গৰম পানী আনি থ'বা
sound system যাব নহলে বহুত মৰম লাগে বহুত ধুনিয়া আপুনি ধন্যবাদ বহুত বহুত ধন্যবাদ প্ৰণতি বৰ্মন হাই মুনু মোৰ কাৰণে ভাল কাপোৰ এজোৰ চাই ডিভিজন 1500 মই দেখুৱাই থাকোঁ তই চাই ল'বি নিজে চাই স্ক্ৰীনশ্বট ল'বি যিটো চিষ্টেমত আমি কাপোৰবোৰ দিওঁ সেইটো চিষ্টেমতে হোৱাটছএপত দেখুৱাবি কাপোৰযোৰ কিন্তু বাৰ্গেনিং নকৰিবি নিজৰ বুলি কথা নাই বা পৰৰ বুলি কথা নাই মোৰ কাপোৰৰ নিজৰ পৰাও কোনো যাতে বাৰ্গেনিং নকৰে বেয়া নাপাবি কথাটো খোলা খুলিকৈ কোৱাৰ বাবে দেই ভাল লগা কাপোৰযোৰ স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিছে ধন্যবাদ ধন্যবাদ কেঁচা পাতবোৰ হয় হয় সববোৰ তাঁতত বোৱা যিবোৰ মেচিন মেড হয় মই সেইবোৰ মেচিন মেড বুলি কৈ দিওঁ আৰু যিবোৰ শালত বোৱা সেইবোৰ সব শালত বোৱা বুলি কওঁ লতা দাস এইটো শালত বোৱা কেঁচাপাত যোৰা শালত বোৱা কেঁচাপাত যোৰা স্ক্ৰীনশ্বট ল'ব ভাল লাগিলে মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ আছে এইটো লগতে আছে ব্লাউজৰ পিচ আৰু এইখন আছে মেখেলা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব যদি আপোনালোকৰ পচন্দ হয় এইখন চাদৰখন ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব 1470 দাম সববোৰ অফাৰ প্ৰাইজত আছে আৰু বাৰ্গেনিং কোনো নকৰিব ৰজি শৰ্মা মিক্স পাট হয় নিউ নতুন অহা নাই মিক্স পাট কিন্তু নতুন আহিব মই আপোনালোকক দেখুৱাম কিন্তু দেখুৱাম তাৰ লগতে দামটো বাঢ়িব আৰু দামটো বঢ়াৰ বাবে আপোনালোকে মোক ভুল নুবুজিব যিহেতু বজাৰতে দাম বাঢ়িছে আমি যেতিয়া কিনিছোঁ সেই আমি কিনা দামেই জুই চাই গতিকে আপোনালোকলৈ অকণমান জুই চাই হ'ব গতিকে মোক আপোনালোকে বেয়া নাপাব তেতিয়া এইটো আছে ৰেডত ফুল থকা কেঁচাপাত যোৰা যেতিয়া ইয়াতে চাইড পাৰিটো লাগিব তেতিয়া খুবেই ধুনীয়া লাগিব দেখিলে দেখিবলৈ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব কেঁচাপাতৰ যোৰা দাম 1400 এযোৰ 1400 ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব কেঁচাপাতৰ যোৰা 1400 দাম চৰি ক্ষমা কৰিব 1470 1470 স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব সৈতে আপুনি বহুত ধুনীয়া হৈছিল ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ স্ক্ৰীনশ্বট ল'ব আৰু পটাপট পটাপটকৈ বুকিং কৰিব ষ্টক যিহেতু সদায় কোৱাৰ দৰে আজিও কৈছোঁ ষ্টক সীমিত যিগৰাকী আগতে পে'মেণ্ট কৰে তেওঁ কাপোৰযোৰ পাব আৰু যিগৰাকী পিছল চেম নেকি হয় চেম দুযোৰ আছে হয়নে চেম দুগৰাকীয়ে ল'ব পাৰিব যিগৰাকীয়ে পে'মেণ্টটো নকৰে তেওঁ দেৰিকৈ কৰে তেওঁ কাপোৰযোৰ দিব নোৱাৰিম যিগৰাকীয়ে আগতে পে'মেণ্টটো কৰি দিয়ে তেওঁহে কাপোৰযোৰা পাব মিক্স পাটযোৰ পালোঁ বা আজি ৰংজুলি আচ্ছা ধন্যবাদ ধন্যবাদ কেনেকুৱা লাগিছে ইয়াতে জনাই দিব দেই ভাল লাগিলেও জনাব বেয়া লাগিলেও জনাব ভাল লাগিলে মই বহুত ভাল পাম আৰু বেয়া লাগিলে কিয় বেয়া লাগিল সেই বেয়াটো বেয়া লগাটো শুধৰাবলৈ চেষ্টা কৰিম পিন্ধি থকা কাপোৰযোৰৰ সৈতে ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ হয় হয় এখন আছে চাদৰখন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এখন চাদৰখন ইয়াতে যেতিয়া চাইড পাৰিটো লাগিব খুব ধুনীয়া লাগিব দেখাত চাদৰখন যেতিয়া ইয়াতে লাগিব তেতিয়া খুব ধুনীয়া লাগিব হিমাদ্ৰী হিমাদ্ৰী শইকীয়া হাই হিমাদ্ৰী স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এখন চাদৰখন তাৰপিছতে ইয়াতে আছে এখন আছে মেখেলাখন লগত আছে ব্লাউজৰ পিচটো লগত আছে হেভিট ব্লাউজৰ পিচটো কাঁহটো মাৰিলে মোৰ কৰোণা জনিলে মনত পৰি যায় সেইকাৰণে মই ধুনীয়াকৈ হাঁহি এটা মাৰি দিছোঁ দেই বেয়া নাপাব নিজে নিজে হাঁহিছোঁ কাঁহটো মৰাৰ লগে লগে কৰোণা জনিলে মনত পৰি যায় আৰু লকডাউনৰ সময়খিনিলে মনত পৰি যায় গতিকে সেইকাৰণে নিজে নিজে হাঁহিছোঁ বেয়া নাপাব এইখন মেখেলা আৰু লগত আছে এইটো হেভিট ব্লাউজৰ পিচ একে দাম 1400 হেভি ব্লাউজত কেঁচাপাতৰ যোৰা স্কাই কালাৰত আছে স্কাই কালাৰত এইখিনি কাম কৰা অকণমান চাগে কেমেৰাত বেলেগ আহিছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব উৰ্মি সোণোৱাল গোটেইবোৰ ল'ব মন যায় হয় ফেলা এখন লৈ আহিব আহি পেলাই ফেশ্বনহঁতৰ পৰা সকলোবোৰ বুজাই কৰি লৈ যাব আৰু তাৰ বিনিময়ত আপোনাৰ পাছবুক চাছবুক সববোৰ দি পেলাই যাব মোক এইখন আছে 1470 এইটো এটা যোৰা এইটো এটা যোৰা 1470 মেখেলা চাদৰ চাইড পাৰি ব্লাউজৰ পিচ সকলোবোৰ আছে এইখিনি চাইড পাৰি এখন চাদৰখন কেঁচাপাত যোৰা স্ক্ৰীনশ্বট ল'ব আৰু পটাপট পটাপটকৈ বুকিং কৰিব মই পিন্ধাযোৰ দাম কিমান 9500 দেখুৱাম মই পিন্ধাযোৰৰ নিচিনা কিন্তু কালাৰ চেম নাপাব মই দেখুৱাম দিয়ক আজি এখন মেখেলা আৰু এইটো আছে ব্লাউজৰ পিচ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব হেভি ব্লাউজত দেখুৱালোঁ দিয়ক
হেভি ব্লাউজ দেখুৱাই আছো মই এটো নে টানি নেবা টানি নে এটো টানি নে লেতেৰা হৈ যাব গছক খাই পেলাই এটো আছে কফি কালাৰত কেঁচা পাঁচ যোৰা হেভি ব্লাউজত ভাল লাগিছে বাইদেউ তিনিবাৰ হ'ল আচ্ছা আচ্ছা ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ এখন আছে চাদৰখন ইয়াৰে মাজতে এইটো গেৰুৱে এটা দি দিছে ধুনীয়াকৈ এখন চাদৰখন একে দাম 1470 টকা কেঁচা পাট যোৰা আৰু ব্লাউজটো আছে হেভি হেভি ব্লাউজ চকলেট কালাৰত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই সোনকালে সোনকালে বুকিং কৰিব এইটো ব্লাউজৰ পিচ ফটো এইবোৰ নাই সেইকাৰণে ফটো নিবিচাৰিব ধন্যবাদ বহুত বহুত ধন্যবাদ এইটো স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব লৈ পেলাই চাইড পাৰি হাই চাইড পাৰি আছে আছে চাইড পাৰি আছে এইটো চাইড পাৰি আপোনালোকে নুবুজিব চাইড পাৰি কিয় হয় এনেকুৱা যেতিয়া সুধিছে আপোনালোকে চাইড পাৰি কি নুবুজিব দেই চাইড পাৰি তাৰপিছতে এইখন চাদৰখন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি পচন্দ হয় মেৰুন কালাৰত আছে এইখন চাদৰখন তাৰপিছতে আছে মেখেলা আৰু ব্লাউজৰ পিচ এইটো ব্লাউজৰ পিচ হেভি আৰু এইখন মেখেলা ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই সোনকালে সোনকালে বুকিং কৰিব এতিয়া দেখুৱাইছোঁ ৰিহাযোৰা মিক্স পাটৰ ৰিহাযোৰা দেখুৱাইছোঁ এইটো কালাৰ খুব ধুনীয়া 1400 টকাত আছে এইটো যোৰা কালাৰটো খুব ধুনীয়া হয় এইটো চাইড পাৰি মই গাত লৈ পেলাই দেখুৱাইছোঁ তেতিয়া আপোনালোকে বুজি পাব কালাৰটো খুব ধুনীয়া খুব ইউনিক হয় কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব চাইড পাৰি আৰু চাদৰখন মই দেখুৱালোঁ এতিয়া দেখুৱাইছোঁ মেখেলা আৰু ব্লাউজৰ পিচ এইটো ৰিহাযোৰা নামটো কিয় হয় নাজানো কিন্তু কাপোৰযোৰ ডাঙৰ আহল বহল এযোৰ মেখেলা চাদৰ ধুনীয়া সৰু বুটাৰ এখন মেখেলাখন তাৰপিছতে ইয়াতে আছে এইটো চিম্পুলত ব্লাউজৰ পিচ মাত্ৰ 1400 টকা দাম ৰিহাযোৰা 1400 টকা দাম সৰু বুটাৰ মিক্স পাটৰ যোৰা যিটো ৰিহাযোৰা বুলি কয় 1400 টকা দাম কালাৰটো খুবেই ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব আৰু সোনকালে সোনকালে বুকিং কৰিব ষ্টক এটা কালাৰত এযোৰকৈয়ে আছে এটা কালাৰত এযোৰকৈয়ে আছে স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই সোনকালে বুকিং কৰিব ৰাখিছোঁ সকলোকে স্বাগতম জনাইছোঁ ফেশ্বন হাতলৈ যিসকল নতুনকৈ আহি আছে তেওঁলোককো স্বাগতম জনাইছোঁ তোমাৰ কাপোৰবোৰ ধুনীয়া লাগে ধন্যবাদ চব ল'ব মন যায় হয় হয় মোৰো তেনেকুৱা হয় নতুন ষ্টক যেতিয়া আহে তেতিয়া মোৰ এযোৰ মোলে ৰাখোঁ নেকি মোৰ তেনেকুৱা হয় দিয়ক চব মাইকী মানুহৰে তেনেকুৱা হয় কাপোৰ দেখিলে কোনযোৰ ল'ম কোনযোৰ নলম এনেকুৱা হয় চাইড পাৰি এছে ইড পে এছে লগাতে হে মামণি বৰা মেৰুণ কেঁচা পাটৰ যোৰ মই ল'ম হ'ব আপুনি হোৱাটছআপ কৰিব আপুনি ল'ব দিয়ক এইটো আছে লাইট অৰেঞ্জ ইটা কালাৰ টাইপত এইটো মিক্স পাটৰ ৰিহাযোৰা এইটো ইটা কালাৰ টাইপত আছে এইটো আচলটো আহিব আৰু গাত এনেকৈ গ্ৰীণ আৰু গুণাৰে বুটা থাকিব স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1400 টকা মাত্ৰ দাম মেখেলা চাদৰ চাইড পাৰি ব্লাউজৰ পিচ আছে এইখিনি আছে চাইড পাৰি স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ছিংগল ৰিহা আছে কিন্তু মই আজি উলিয়াই অনা নাই স্কাই কালাৰযোৰ আকৌ এবাৰ দেখুৱাব মই দেখুৱালোঁ আপুনি ৰেকৰ্ডিংটো চাই ল'ব তেওঁ ভাঁজ কৰিয়ে দিলে আপুনি ৰেকৰ্ডিংটো চাই ল'ব এবাৰ এইটো আছে জাপানাই নেকি জাপানাই যদি এবাৰ দেখুৱাই দিওঁ আপোনাৰ অনুৰোধ মৰ্মে মই আকৌ এবাৰ দেখুৱাই দিছোঁ কি নাম আছে শিল্পী গগৈ মই আকৌ আপুনি এবাৰ অনুৰোধ কৰিছে যিহেতু দেখুৱাই দিছে এইটো চাওক এখন চাদৰখন স্ক্ৰীনশ্বট ল'ব যদি পচন্দ হৈছে চাদৰখন মেখেলাখন ভাঁজ কৰি দিলে চাদৰখন দেখুৱাই দিছোঁ এখন চাদৰখন আৰু লগত আছে এইটো চাইড পাৰি মাত্ৰ 1400 টকা দাম ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব তাৰপিছতে আছে এইটো এইটো স্ক্ৰীনশ্বট লৈ ল'ব 1400 টকা চিলাই পেলাই যেতিয়া আপোনালোকে পিন্ধিব তেতিয়াহে কাপোৰযোৰৰ আচল লুকটো আহিব তেতিয়াহে আচল ৰূপটো বুজি পাব যেতিয়া চিলাই পেলাই পিন্ধিব বৰপথাৰ ক'ত পাম
বৰপথাৰতে পাব বৰপথাৰতে পাব আপোনালোকে মাত্ৰ অৰ্ডাৰ কৰিব সকলো জায়গাতে পাব অসমৰ সকলো জায়গাতে পাব কাপোৰযোৰ চিলাই পেলাই পিন্ধিলে ভাল লাগিছে ধন্যবাদ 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 অসমৰ সকলো জায়গাতে পাব মাত্ৰ গাঁৱত হ'লে আপোনালোকে DTDC চৰি পোষ্টেল বুলি লিখি দিব আৰু টাউনত হ'লে যোন DTDCতে পাব স্ক্ৰীনশ্বট লৈ ল'ব এযোৰা এৰী ষ্টল হয় আছে এৰী ষ্টল নহয় সেইটো এৰী ঘিচা ষ্টল এৰী ঘিচা মিক্সৰ এৰী ষ্টল ইমান কম দামত নাপায় কেঁচা মুগা কাপোৰ আছে যদি দেখুৱাওঁ যোৱাকালি লাইভত এযোৰে মাত্ৰ আছিলে মই দেখুৱাইছোঁ আৰু আজি কি আছে মই দেখুৱাম এইটো এটা কালাৰ আছে এইটো এটা কালাৰ আছে অকণমান গ্ৰীণ টাইপৰ অকণমান মুগা টাইপৰ ডুৱেল কালাৰ আহিব এইটোতো এইখিনি আহিব চাইড পাৰি এইটো যোৰাটো পিংক আৰু গুণাৰে বুটা আছে 1400 টকা যেতিয়া চিলাই পেলাই পিন্ধিব এইটো খুব ষ্টেণ্ডাৰ্ড লাগিব খুব ষ্টেণ্ডাৰ্ড কালাৰবোৰ হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ক'ৰ পৰা লাইভ কৰিছে মই হুজাইৰ পৰা কৰিছোঁ হুজাই নতুন বজাৰ মোৰ নিজৰ ঘৰৰ পৰা লাইভ কৰি আছোঁ আৰু যদি মোৰ ফেশ্বন হাটলৈ আহি পেলাই কোনোবাই কাপোৰ কিনো বুলি ভাবে তেতিয়াহ'লে ফেশ্বন হাটখন আছে হোজাই নতুন বজাৰ ৰামপুৰত এইটো স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব এইটো আছে কালাৰটো খুব ধুনীয়া হয় এইটো আচলটো এইখিনি আছে চাইড পাৰি স্ক্ৰীনশ্বট লৈ ল'ব ইয়াতে আছে মেখেলা আৰু ব্লাউজৰ পিচ খুলি পেলাই সকলোবোৰ নেদেখুৱাওঁ যিহেতু বহুতখিনি দেখুৱাব আছে কালাৰটো আপোনালোকে অনুমান কৰিছে যদি স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 1400 টকাৰ দাম হয় ইয়াৰ এযোৰা মাত্ৰ 1400 টকা দাম মিক্স পাটৰ ৰিহা যোৰা আৰু আছে এটা কালাৰ দুটা কালাৰ আছে আৰু মাত্ৰ এটা আছে গ্ৰে কালাৰ টাইপত অলপ চিলভাৰ কালাৰ চৰি চিলভাৰ কালাৰ হয় আৰু এটা এইটো এইটো এটা আছে এইটো স্ক্ৰীনশ্বট ল'ব যদি পচন্দ হয় এইটো কালাৰ খুব ধুনীয়া মচুৰ দালি কালাৰ যোনটো হয় সেইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে পচন্দৰ যোৰাৰ ভিতৰত যদি পৰিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব এইখিনি চাইড পাৰি ওচৰৰ পৰা দেখুৱাই দিছোঁ আৰু এইখন আছে চাদৰখন তাৰ পৰা লগত আছে মেখেলা আৰু ব্লাউজৰ পিচ এইখন মেখেলা ইয়াৰ লগতে আছে ব্লাউজৰ পিচ এনেকৈ গোটেই গাতে সৰু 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 সৰুকৈ বুটা থাকিব ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1400 টকা মাত্ৰ ধন্যবাদ টচ মুগা কাপোৰ এযোৰ ল'ম হয় ল'ব এইটো আছে এটা এইটো কালাৰো খুব ধুনীয়া হয় অলপ চিলভাৰ কালাৰ টাইপত অলপ এছ কালাৰ টাইপত ইয়াৰে ডিগটো আছে ডিগটো আছে কফি কালাৰ আৰু বাণীটো আছে চিলভাৰ কালাৰ খুব ধুনীয়া এটা কালাৰ আহে ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ আছে এইখিনি আছে চাইড পাৰি ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত আহিছে 1400 টকা মাত্ৰ দাম মাত্ৰ 1400 টকা দাম স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব ৰিহাযোৰা একেটাই আছিলে ইয়াতে আছে মেখেলা আৰু ব্লাউজৰ পিচ ৰিহাযোৰা একেটাই আছে এতিয়া দেখুৱাইছোঁ মিক্স পাটৰ চৰি টচৰ যোৰা টচৰ কেচবচা যোৰা এইটো গ্ৰীণ কালাৰত আছে চাওক চাদৰটো মাত্ৰ ইমানটোৱে বহুত বেছি বহল নহয় যোনটো জোখৰ হয় এতিয়া যিহেতু এটা জোখত কাপোৰবোৰ লয় বহুত আহল বহল মানুহে নিপিন্ধে চাদৰ গতিকে এইটো জোখত আছে সকলো ওখ ডাঙৰ মানুহে ধুনীয়াকৈ পিন্ধিব পাৰিব ধুনীয়াকৈ পিন্ধিব পাৰিব সকলো ওখ ডাঙৰ মানুহে খুব ধুনীয়া হয় কেচবচা গোটেই গাতে এনেদৰে কেচবচা আছে 3500 টকা দাম মাত্ৰ মেখেলা চাদৰ এইখিনি চাইড পাৰি আৰু ইয়াতে ব্লাউজৰ পিচটো নাই এইখন আছে মেখেলা ব্লাউজৰ পিচটো নাই কিন্তু এটা চাইড পাৰি দিয়া হৈছে যিটো আপোনালোকে ব্লাউজত লগাই ল'ব পাৰিব 3500 টকা দাম পিয়ৰ টচৰ যোৰা পিয়ৰ টচৰ কেচবচা যোৰা 3500 টকা দাম চিলাই পেলাই যেতিয়া পিন্ধিব তেতিয়া খুব ধুনীয়া লাগিব বাইদেউ আপুনি পিন্ধি থকা যে ভাল লাগিছে ধন্যবাদ হয় আছে মই দেখুৱাম কালাৰ চেম নাপাব কালাৰ চেম নাপাব বাট ডিজাইন পাব এইটো আছে ব্লেকত এইটো আছে ৰিহাৰ যোৰা ব্লেকত কেচবচা ৰিহাৰ যোৰা ব্লেকত আছে পিয়ৰ টচৰ হয় এইটো স্ক্ৰীনশ্বট লৈ ল'ব 3500 টকা দাম আৰু কাৰোবাক যদি চিলাই দহি কৰি
মেখেলা সিলাই দহি কৰি সাইড পাই লগা দিব লাগে তেতিয়া হলে আপোনালকে অৰ্ডাৰ কৰিব ফেশ্বন হাতৰ পৰা ধুনিয়া কৈ তেনে কৰি ৰেডি কৰি নিব পাৰিব কিন্তু দামটো আপোনালকে এক্সট্ৰা কৰি দিব লাগিব এখিনি আছে সাইড পাই এখন আছে মেখেলা স্ক্রিনশট ধুনিয়াকে লব ল হোৱাটছআপ কৰিব ব্লেকত আছে মই জুকটো দেখুৱাই দিছো ব্লেকত আছে এটো খুব ধুনিয়া হয় স্ক্রিনশট ধুনিয়াকে লব ল হোৱাটছআপ কৰিব দাম আছে 3500 টকা আৰু মোৰ কাপোৰত কোনো বাৰ্গেনিং নকৰিব কাপোৰ এজোৰ যেতিয়া কিনিব মোৰ পৰা তেতিয়া বাৰ্গেনিং নকৰিব যিহেতু মই একেবাৰে ৰিজনেবল প্ৰাইজত কাপোৰবোৰ আপোনালোকলৈ এৰি দিওঁ গতিকে বাৰ্গেনিং নকৰিব এখন আছে টছৰ ৰিহা এখন মেৰুন পাৰিৰ হয় মেৰুন পাৰি ৰিহা সৰি ৰিহা নহয় ৰিহা চাদৰ টছৰ পিয়ৰ টছৰ ৰিহা চাদৰ মেৰুন পাৰিৰ স্ক্রিনশট লৈ ল'ব যদি কাৰোবাক লাগে দাম আছে 1400 টকা পিয়ৰ টছৰ হয় 1400 টকা দাম স্ক্রিনশট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1400 টকা টছৰ মেৰুন পাৰিৰ ৰিহা চাদৰ ধুনীয়াকৈ স্ক্রিনশট লৈ ল'ব লৈ হোৱাটছআপ কৰিব চাদৰখন এবাৰ চাই লওক ইয়াৰে কালাৰ কেইটা আছে মই কৈ দিছোঁ এইটো আছে ব্লেকত আৰু এইটো আছে মেৰুনত ব্লেক আৰু মেৰুন আৰু কি আছে মই চাই দিছোঁ এক মিনিট গ্ৰীণ আছে নেকি নাই নাই গ্ৰীণ আছেনে আৰু তেনেকুৱা চাদৰ গ্ৰীণত পাব গ্ৰীণত পাব আৰু এটা দেখুৱাইছোঁ এতিয়া পিয়ৰ টছৰ যোৰা পিয়ৰ টছৰ এটা যোৰা দেখুৱাইছোঁ ৰিহা যোৰা এইটো পিয়ৰ টছৰ হয় এইটো স্ক্রিনশ্বট লৈ ল'ব যদি আপোনালোকৰ পচন্দ হৈছে স্ক্রিনশ্বট লৈ হোৱাটছআপ কৰিব 3800 টকা 3800 টকা গোটেই গাতে এনেকৈ মিৰি বুটা দিয়া আছে ইয়াতে ব্লাউজৰ পিচ নাই এখন আহিছে মেখেলাখন মিৰি বুটা দিয়া এখন মেখেলাখন ধুনীয়াকৈ স্ক্রিনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন চাদৰখন আৰু এখন মেখেলাখন মিৰি বুটা দিয়া দাম আহিছে 3800 টকা 3800 টকা এইটো এটা টছৰ যোৰা স্ক্রিনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কেছ অন ডেলিভাৰী অপশ্যন নাই আপোনালোকে আগতীয়াকৈ পে'মেণ্ট কৰিব লাগিব আমাৰ একাউণ্ট নাম্বাৰটো দিম আপোনালোকে আগতীয়াকৈ পে'মেণ্ট কৰিব লাগিব গুগল পে' ফোন পে' যিকোনো এটা অপশ্যন আপোনালোকে বাছি ল'ব পাৰিব তাৰপিছত আছে এইখন এখন মিক্স টছৰ মেখেলা ইয়াতে দিশটো থাকে পলিষ্টাৰ বাণীটো থাকে টছ দিগটো থাকে পলিষ্টাৰ বাণীটো থাকে টছ মিক্স টছৰ এখন এখন মেখেলা দাম আহিব 900 টকা মিক্স টছৰ মেখেলা 900 টকা স্ক্রিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 900 টকা মাত্ৰ মিক্স টছৰ মেখেলা মাত্ৰ 900 টকা দিগটো আছে পলিষ্টাৰ বাণীটো টছ বহুতে এখন মেখেলা পিয়ৰ টছৰ বুলি কৈ বেছি থাকে কিন্তু এখন মিক্স টছৰ মেখেলা হয় ইয়াৰে দিগটো পলিষ্টাৰ আৰু বাণীটো আছে টছ গতিকে ভাল যদি লাগিছে ধুনীয়াকৈ স্ক্রিনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব নশ টকা মাত্ৰ দাম আৰু এখন আছে মিক্স টছৰ মেখেলা এখন ৰেডত আছে চৰি মেৰুন কালাৰত এজোপা এজোপা গোলাপ ফুল আছে মই ওচৰৰ পৰা দেখুৱাই দিছোঁ এনেকৈ এপাহ এপাহ গোলাপ ফুল আছে 900 টকা দাম এখনো ধুনীয়াকৈ স্ক্রিনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব 900 টকা মাত্ৰ ইয়াৰে দিগটো আছে পলিষ্টাৰ বাণীটো আছে টচ ধন্যবাদ বহুত বহুত ধন্যবাদ স্ক্রিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন এখন আছে পিয়ৰ টচৰ মেখেলা মিৰি বুটাৰ পিয়ৰ টচৰ এখন মেখেলা মই ওচৰৰ পৰা দেখুৱাই দিছোঁ পিয়ৰ টচৰ মিৰি বুটাৰ মেখেলা 2000 দাম 2000 টকা দাম স্ক্রিনশ্বট ল'ব লৈ পেলাই সোনকালে সোনকালে বুকিং কৰিব 2000 টকা দাম ধুনীয়াকৈ স্ক্রিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পিয়ৰ টছৰ মেখেলা 2000 টকা মিৰি বুটাৰ হয় 2000 টকা সদায় অপেক্ষাত আছিল সময় অপেক্ষাত আছিল ধন্যবাদ ধন্যবাদ তাৰপিছতে আছে এইটো এটা মিক্স টছৰ ৰিহা যোৰা মিক্স টছৰ ৰিহা যোৰা গোটেই গাতে এনেকৈ এটা এটা ফুল আছে এনেকৈ গোটেই গাতে এটা এটা ফুল আছে তাৰপিছতে ইয়াৰে এখন আহিছে মেখেলা দাম আহিছে 2500 টকা মিক্স টছৰ ৰিহা যোৰা দাম আহিছে 2500 টকা ইয়াৰে দিগটো থাকে পলিষ্টাৰ আৰু বাণীটো থাকে টচ ধুনীয়াকৈ স্ক্রিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰিছে 2500 টকা দাম মিক্স টছৰ ৰিহা যোৰা
মিক্স প্লাসৰ ৰিহা জোৰা 2500 টকা দাম ব্লেকত আছে এসি কটন ব্লেকত এসি কটন ৰানি কালৰ বুটাৰ মিৰি বুটাৰ আছে ৰানি কালৰ খুব ধুনিয়া হয় এটো ভাল লাগিলে স্ক্রিনশট লগ লৈ পলাই হোৱাটছআপ কৰিব 1000 দাম 1000 টকা দাম ধুনিয়াকে স্ক্রিনশট লগ লৈ পলাই হোৱাটছআপ কৰিব 1000 টকা মিৰি বুটা এসি কটন জোৰা মিৰি বুটা আৰু ইয়াতে দামটো কৈ যাও আৰু মেটেৰিয়েলটো মই কৈ যাও পিছত যদি আপোনালোকে হোৱাটছআপত যদি সাবমাৰি খুটে যে দামটো কিমান আছিল তেতিয়া মই খেলি মেলি লাগি যায় দেই সেইটো মই জনাই দিছোঁ আপোনালোকে দুটিয়াকে দামটো শুনি ল'ব আৰু মেটেৰিয়েলটো শুনি ল'ব এইটো এসি কটন হয় ব্লেকত আছে ৰানি কালাৰ আৰু গুণাৰ বুটা থকা 1000 টকা দাম অফাৰ প্ৰাইজত আছে সববোৰ বাৰ্গেনিং নকৰিব আৰু ইয়াৰে আছে ব্লাউজটো হেভি হেভি ব্লাউজত আছে ইয়াৰে 1000 এটো জোৰা হেভি ব্লাউজত আছে এসি কটন হয় এখন মেখেলা এখানে সাইড পাৰি আৰু এটো হেভি ব্লাউজৰ পিস ব্লেকত আছে ৰানি কালৰ আৰু গুণাৰ বুটা থকা দাম 1000 টকা মাত্র অফাৰ প্ৰাইজত আছে স্ক্রিনশট ল'ব লৈ পটাপট পটাপটকে বুকিং কৰিব ব্লেক কালৰত আছে মেখেলা সাদৰ সাইড পাৰি ব্লাউজৰ পিস সকলোবোৰ আছে ব্লাউজটো হেভি থাকিব মাত্র 1000 টকা কি দিছে মা কাপোৰযোৰ পোৱা নাই চাবচোন বা মোৰ কাপোৰযোৰ পোৱা নাই বহুত দিন হৈ গ'ল নেকি মালবিকা দেৱী জনাব আপুনি হোৱাটছআপত এবাৰ কিবা যদি আমাৰ ভুল হৈছে তেন্তে শুধৰাবলৈ চেষ্টা কৰিম আপুনি আমাৰ হোৱাটছআপত এবাৰ জনাব পলি অৰেঞ্জত নাই তাৰপিছতে দেখুৱাইছোঁ এইটো এটা আছে পাৰ্পল কালাৰত হোৱাইট বুটা থকা এটা ষ্টেপুল কটনৰ যোৰা হোৱাইট বুটা থকা এটা ষ্টেপুল কটনৰ যোৰা খুব ধুনীয়া হয় এইটো আচলটো খুব ধুনীয়া এইটো স্ক্ৰীনশ্বট ল'ব এইটো অফাৰ প্ৰাইজতে পাব আপোনালোকে 1100 টকা মাত্ৰ 1100 টকা মাত্ৰ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 1100 টকা ষ্টেপুল কটন পিন্ধি খুব আৰাম পাব গৰমকালীও ভাল পাব ঠাণ্ডাকালীও ভাল পাব মাত্ৰ 1100 টকা খুব ধুনীয়া ব্লাউজৰ পিচ চাইড পাৰি সকলোবোৰ আছে ওচৰৰ পৰা দেখুৱাই দিছোঁ ব্লেক কালাৰ এচি কটন দেখুৱালোঁ ব্লেক কালাৰ এচি কটন দেখুৱালোঁ আগৰ যোৰ চাই ল'ব এবাৰ এইটো স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পাৰ্পল কালাৰত আছে ষ্টেপুল কটন দাম আহিছে 1100 টকা এইটো আছে ৰেড কালাৰত এচি কটন ৰেড কালাৰত এইখিনি চাইড পাৰি এখন চাদৰখন ৰেড কালাৰত আছে 970 টকা ঘন বুটা স্ক্রিনশট ধুনীয়াকে লব লৈ পেলাই হোৱাটছআপ কৰিব এখিনি আছে সাইড পাৰি 970 টকা মাত্ৰ ধুনীয়াকে স্ক্রিনশট লৈ লব লৈ হোৱাটছআপ কৰিব এখন আছে মেখেলা লগত আছে ব্লাউজৰ পিস 970 টকা মাত্ৰ ৰেড কালাৰ কালাৰটো ৰেড কালাৰ হয় কাপোৰযোৰ ঘন বুটাত আছে ৰেড কালাৰত ঘন বুটাত আছে ৰেড কালাৰত আছে ব্লেকযোৰ লব আপুনি স্ক্রিনশট লৈ পেলাই পটাপট পটাপটকে বুকিং কৰিব যিহেতু ষ্টক একেবাৰে সীমিত ষ্টক যিহেতু সীমিত গতিকে পটাপট পটাপটকে বুকিং কৰিব এযোৰ আছে পেৰত গ্ৰীণ কালাৰত ঘন বুটাত এচি কটন 1370 টকা অফাৰ প্ৰাইজত আছে আৰু অফাৰটো আপোনালোকে গ্ৰহণ কৰিব বুলি আশা কৰিছোঁ এনেকৈ ঘন বুটাত আছে 1370 টকা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব এচি কটন 1370 টকা স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব চাইড পাৰি মেখেলা ব্লাউজৰ পিচ সকলোবোৰ আছে এখন আছে মেখেলাখন এইখিনি চাইড পাৰি আৰু লগত আছে ব্লাউজৰ পিচ ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1370 টকা 1370 টকা গোটেই গাতে ঘন বুটা আছে এনেকৈ গোটেই গাতে ঘন বুটা আছে আৰু ডিজাইনটো খুব ধুনীয়া হয় 1370 টকা অফাৰ প্ৰাইজত আছে এইটো আছে অৰেঞ্জ কালাৰত এইটো অৰেঞ্জ কালাৰত আছে 970 টকা অৰেঞ্জ কালাৰত আছে 970 টকা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপট পটাপটকে বুকিং কৰিব 970 টকা এচি কটন 970 টকা এইখিনি চাইড পাৰি আৰু এখন মেখেলা লগত আছে ব্লাউজৰ পিচ এখন মেখেলা লগত আছে এইটো ব্লাউজৰ পিচ ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব হোৱাইট এচি কটন হৈ আছে সেইটো মনত উঠাবি হোৱাইট এচি কচোন হয় আছে হোৱাইট এচি কটন আছে মই দেখুৱাম এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 970 টকা
এটো এটা আছে গোলাপী কালারত গোলাপী কালারত 1370 টাকা অফার প্রাইজত আছে স্ক্রিনশট লবলৈ পটাপট পটাপটকে বুকিং করিব 1370 টাকা মই পিনাছো ভাল লাগিছে ধন্যবাদ 9500 টাকা স্ক্রিনশট লবলৈ পলে হোয়াটসঅ্যাপ করিব গোলাপী কালারত আছে 1370 টাকা মেখেলা সাইডপাড়ি ব্লাউজৰ পিস সকলোবোৰ আছে ধুনীয়াকে স্ক্রিনশট লব আৰু হুনকালে হুনকালে বুকিং করব গোলাপী কালারত আছে 1370 টাকা এসি কটন জোড়া এটো আছে ব্ল্যাক কোট এটো খুব ধুনিয়া হল খুলে এটো আছে খুব ওকে এটো আছে ব্ল্যাক কালারত গুটে গাতে এনেকৈ ঘনকে বুটা আছে রানী পিঙ্ক কালারত গুটে গাতে ঘনকে বুটা আছে এটো 1370 টাকা ব্ল্যাক কালারত আছে খুব ধুনিয়া ভাল লাগিলে এটো স্ক্রিনশট লব বেয়া লাগিলে মই সিলাই লম বেয়া লাগে যদি মই সিলাই লম আর আপনার ভাল লাগিলে সোনকালে সোনকালে লো পেলায় বুকিং করব অফার প্রাইসতে আছে 1370 টাকা এখানে সাইড পাড়ি আর এটো আছে সরি এখন আছে মেখেলা সাইড পাড়ি আর ব্লাউজের পিস পিওর পাটর মেখেলা দেখুন এটো স্ক্রিনশট লো লব লো পেলায় হোয়াটসঅ্যাপ করব যদি আপনার পছন্দ হয় এসি কটন 1370 টাকা অফার প্রাইসত আছে স্ক্রিনশট লব এটো কালার এদিন মই এজোড়া পিন্ধিছিলো তেতিয়া সবে কিন্তু ভালে লাগিছে বুলি কৈছিলে এজোড়া আছে 1370 টাকার স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব মেখেলা চাদর ব্লাউজর পিস সাইড পাড়ি সকলোবোৰ আছে নমিতা গুড ইভিনিং এটো মেখেলা লগত আছে সাইড পাড়ি আর ব্লাউজর পিস 1370 টাকা অফার প্রাইসত আছে গতি আশা করছি সকলে অফারটু গ্রহণ করব এটো আছে রেড কালারত রেড কালারত আছে 1370 টাকা স্ক্রিনশট লৈ লব লৈ পেলে পটাপট পটাপটকে বুকিং করব 1370 টাকা দাম ধুনিয়াকে স্ক্রিনশট লব মেখেলা চাদর সাইড পাড়ি ব্লাউজর পিস সকলবোৰ আছে ধুনিয়াকে স্ক্রিনশট লব লৈ পেলে হোয়াটসঅ্যাপ করব যদি আপনার পছন্দ হয়েছে এটো এটা আছে ব্ল্যাক টুর দরে নেভি ব্লু কালারত কারবাক লাগিলে এটো স্ক্রিনশট লৈ পেলে হোয়াটসঅ্যাপ করব কিন্তু এটোর ফটো তোলা নাই আর ইয়ারে ব্লাউজটো আছে সিম্পলত 1000 ব্লাউজটো আছে সিম্পলত ব্লাউজটো সিম্পলত আছে নেভি ব্লু কালারত স্ক্রিনশট লব লৈ হোয়াটসঅ্যাপ করব গুটে গাতে এনেকৈ মিরি বুটা আছে আর আর এটা কথা জানাও চাদরবোৰ আহি পাইছে বোয়া চাদরবোৰ আহি পাইছে পিওর কটনের বোয়া চাদরবোৰ আহি পাইছে মই দেখুৱাই দিছো পিওর কটনের বোয়া চাদরবোৰ আহি পাইছে এবার দাম আহিছে 350 টাকা আসলে 670 টাকা মানে 50 টাকা আছে ৬৭০ টাকা যেহেতু ইয়ার আসলত অকমান গুণা দিয়া আছে তিনিখন কম্বো পে কটন চাদর আহি পাইছে রেড পিঙ্ক ব্ল্যাক গ্রিন আর কম্বোটো আমি বনাই দিম আপনাদের বাছি বাছি লব নোৱাৰিব বাছি বাছি লব নোৱাৰিব কম্বোটো আমি বনাই দিম তিনিখনত 670 টাকা স্ক্রিনশট লব চাদর কাক লাগে পটাপট পটাপটকে বুকিং করব 200খন চাদর আহি পাইছে 200খন চাদর আহি পাইছে সকলে লব পাৰিব যাক যাক লাগে পটাপট পটাপটকে স্ক্রিনশট লৈ লব লৈ পেলায় বুকিং করব মই এখনে চাদর দেখুৱাই দিছো যাক লাগে চাদর লাগে বুলি কৈ পেলায় স্ক্রিনশট দিব চাদরখন মই দেখুৱাই দিছো তিনিখনৰ কম্বো পেক পাব আপোনালোকে এখন আছে গ্রিনত তারপিছতে আছে পিঙ্কত আর এখন তো সালে ব্লু কালারত এনেকৈ আছে পাঁচযোৰ কাপড় পাঁচযোৰ বিরাট ধুনিয়া আকো লম ধন্যবাদ ধন্যবাদ পুরভি শ্যাম ধন্যবাদ ধন্যবাদ তারপিছতে মই দেখাইছো এতিয়া পাটৰ জোৰা কোথা ফিলে এটা
পাটৰ জোৰা দেখাইছো মই পিন্ধা জোৰৰ দৰে মই পিন্ধা জোৰৰ দৰে হয় এজোৰ লেংথ কিমান লেংথটো মই জুখিব লাগিব মই জুখা নাই কিন্তু মূল ধুনিয়াকে হৈ যায় মূল ধুনিয়াকে হৈ যায় আপুনি ফুৰিবলৈ যাব পৰা ভিতৰ ইমান আহল বহল নহব কিন্তু ঘৰত আপুনি ধুনিয়াকে পিন্ধিব পাৰিব এখন মেখেলাখন পিয়ৰ পাটৰ জোৰা মই দেখাইছো ইয়াৰে তলটো আছে এটো কেঁচা মুগা আৰু এখন পিয়ৰ পাটৰ গুণাত কাম কৰা আছে পিয়ৰ পাটৰ কেঁচা মুগা আৰু পাট মিক্স কেঁচা মুগাটো হৈছে দিখটো পাট পানীটো টচ এখন মেখেলাখন এখন দেখুৱাইছো চাদৰখন এখন চাদৰখন খুব ধুনীয়া হয় এখন মেখেলাখন আৰু এখন চাদৰখন চাদৰখন পাৰিটো চিলাই দিছো কাৰণ এইটোৱে যে পাৰিটো চিলোৱাৰ পিছতহে আচল লুকটো আহিছে এইটো আচলটো তাৰপিছতে এখন আহিছে চাদৰখন এখন মেখেলাখন এখন চাদৰখন খুব ধুনীয়া হয় খুব ধুনীয়া আপোনালোকে স্ক্ৰীনশ্বট ল'ব যদি পচন্দ হয় বহুত গৰ্জিয়াছ হয় কাপোৰযোৰ 100% পিয়ৰ হয় এইবোৰ ইয়াতে কোনো ভেজাল নাই আৰু সেইটো বেক চাইড এইটো ফ্ৰণ্ট চাইড দাম আহিছে 9,500 টকা 9,500 টকা ফিক্স প্ৰাইচ হয় স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব অফাৰ প্ৰাইজত আছে এইটো 9,500 টকা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব অফাৰ প্ৰাইজত আছে 9,500 টকা ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই বুকিং কৰিব 9,500 টকা ন লংকাত কেছ অন ডেলিভাৰী হ'ব কিন্তু 500 টকাৰ কাপোৰ কেছ অন ডেলিভাৰী কৰিবলৈ অকণমান অসুবিধা হয় আপোনালোকে যদি অকণমান হেভি কাপোৰ কিবা লয় তেতিয়া কেছ অন ডেলিভাৰী কৰিবলৈ আমাৰ সুবিধা হয় যিহেতু কেছ অন ডেলিভাৰীটো আমি নিজে কৰিম এইটো স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হয় 9,500 টকা অৰেঞ্জ কালাৰ পাট আৰু কেঁচা মুগা মিক্স অৰেঞ্জ কালাৰ পাট আৰু টচ পাট মিক্স এইযোৰ তাৰপিছত তাৰে থাকিলে ব্লাউজৰ পিচটো দেখুৱাবলৈ এইটো ব্লাউজৰ পিচটো চাইড পাৰি লগোৱাই আছে লগতে এইটো আছে ব্লাউজৰ পিচটো স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে 9,500 টকা দাম আৰু কাপোৰবোৰ ৰেডি কৰি দিবলগীয়া যদি হয় তেতিয়া কেইদিনমান টাইম হাতত লৈ পেলাই ৰেডি কৰিবলৈ দিব কি দিছে জুৰি পাঠক আপুনি বহুত ভাল মাৰ্কেটিং কৰি আছে ধন্যবাদ এখন আছে মেখেলা ৰেড কালাৰ এখন আছে মেখেলাখন পিয়ৰ পাটৰ এখন মিনা কৰা মেখেলা ৰেড কালাৰৰ এখন মেখেলাখন পিয়ৰ পাটৰ মিনা কৰা হয় আৰু মই ইয়াৰে চাদৰখন দেখুৱাই দিছোঁ চাদৰখন এখন এই কাপোৰবোৰ মই পিন্ধা কাপোৰযোৰৰ দৰে এই কাপোৰযোৰ মই যে পিন্ধি আছোঁ কাপোৰযোৰা সেইযোৰাৰ দৰেই হয় ইয়াৰে মাছটো আছে ৰেড আৰু গ্ৰীণত মিনা কৰা টচ পাটৰ হয় যিটো কেঁচা মুগা বুলি আমি কওঁ আৰু এইটো আছে আচলটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি পচন্দ হয় 9,500 বাৰ্গেনিং নকৰিব যিহেতু অফাৰ প্ৰাইজতে আছে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব 9,500 স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হয় বাৰ্গেনিং নকৰিব ফিক্স প্ৰাইচ হয় এইটো আছে ব্লাউজৰ পিচটো এইটো ব্লাউজৰ পিচটো ৰেড কালাৰত আছে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে এই কুৰিয়াৰ আহিছে এইটো আছে এটা ৰেড কালাৰত গুণাৰ কাম কৰা যোৰা গুণাৰ কাম কৰা পিয়ৰ পাটৰ হয় আৰু এইবোৰ চব শুৱালকুচিত বোৱা হয় যিটো মই দেখুৱাই আছোঁ এইটো শুৱালকুচিত বোৱা হয় স্ক্ৰীনশ্বট লৈ ল'ব ৰেড কালাৰত গুণাৰ কাম কৰা এইটো এটা পিয়ৰ পাটৰ যোৰা ইয়াৰ দাম আছে 9,500 টকা অফাৰ প্ৰাইজতে আছে 9,500 টকা গুণাৰ কাম কৰা মোৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ গুণাৰ কাম কৰা এটা হেভি যোৰা পিয়ৰ পাটৰ ৰেড কালাৰত গুণাৰ কাম কৰা এটা হেভি যোৰা 9,500 টকা বাইদেউ 7,000 দিম দিবনে এনেকৈ কৰি কোনো নুসুধিব ফিক্স প্ৰাইচ হয় স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব হয় হোৱাইট এচি কটন মই দেখুৱাম এখন মেখেলাখন
এখন মেখেলাখন ধুনিয়াকে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব সাইড পাড়ি মই দেখুৱাই আছো এখিনি আছে সাইড পাড়ি এখিনি সাইড পাড়ি এখিনি ধুনিয়াকে স্ক্রিনশট লৈ পেলাই হোয়াটসঅ্যাপ করব 9500 টাকা দাম আপোনাৰ ৰহা দেৰি হল হয় হয় 9500 টাকা রাখিছো এজোৰা তাৰপিছত তাৰে আছে ব্লাউজৰ পিছটো এটো এটো আছে ৰেডৰ ব্লাউজৰ পিছটো এনেকৈ পাৰি এটা থাকিব এটো আছে গ্ৰীণ কালাৰৰ এটো দাম 8000 আগতে দামটো কৈ লৈছো এটো গ্ৰীণ গ্ৰীণ কালাৰত আছে গুটে গাতে গুণাৰ এনেকৈ কাম কৰা আছে পিয়ৰ পাটৰ জোৰা ধুনীয়াকৈ স্ক্ৰিনশ্বট ল'ব 8000 দাম স্ক্ৰিনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব গ্ৰীণ কালাৰত আছে খুব ধুনীয়া হয় প্ৰত্যেকটো জোৰা বহুতে ধুনীয়া সুকীয়া এটা নিজা বৈশিষ্ট্য আছে প্ৰত্যেকটো জোৰাৰে এইখিনি আছে চাইড পাৰি ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যেতিয়া চিলাই পেলাই পিন্ধিব তেতিয়া খুবেই ধুনীয়া লাগিব এখন আছে মেখেলা লগত আছে ব্লাউজৰ পিচ স্ক্রিনশট ধুনিয়াকে লব আর ক্যাপশনত আমার হোয়াটসঅ্যাপ নাম্বার দিয়া আছে সোনকালে সোনকালে পঠাই দিব এখন চাদরখন স্ক্রিনশট লবলে সুবিধা করে দিছো স্ক্রিনশট লব আর পটাপট পটাপটকে বুকিং করব ধন্যবাদ ধন্যবাদ এসি কটন এটা আছে ইয়াতে হোয়াইট এসি কটন তো দেখাই লৈছো তারপরে আকো অন্য কাপড় দেখাব চেষ্টা করি এইটো করণ মজুমদার টোপনি গুছি গল আপনি হয় টোপনি যাবই কেনো না যাব যেহেতু মই মেখেলা চাদর দেখাই আছো মেখেলা চাদর দেখালে আপনি টোপনি যাব দিয়ক এখানে স্ক্রিনশট লৈ লব হোয়াইট কালারত আছে এটো এসি কটন 970 টাকা স্ক্রিনশট লব হোয়াইট কালারত আছে 970 টাকা এখানে সাইড পাড়ি আর এখন চাদরখন ধুনিয়াকে স্ক্রিনশট লব আর সোনকালে সোনকালে বুকিং করব 970 টাকাত আছে দাম কল্পনা দেবী ধন্যবাদ এতিয়া দেখাইছো অফার প্রাইজত থকা মিক্স পাট অফার প্রাইজত থকা মিক্স পাট দেখাইছো 1800 টাকাত আছে সববোৰ মই অফার প্রাইজত দি আছো যেহেতু নতুন স্টক আহিব হৈছে জাতিগত দায়িত্ব পালন কৰি লৈছে আৰু কইলে বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ জাতিগত দায়িত্ব পালন কৰিছে আপুনি শেয়ার কৰি দিছে ধন্যবাদ আৰু শেয়ারটো মিহি মিহিকে কৰি যাব এজনৰ পিছত এজন আকৌ এজনৰ পিছত এজন এনেকৈ দহটামান শেয়ার কৰি দিব তেতিয়া আপুনি আমাৰ জাতিৰ মানুহ বুলি মই ভাবিম এইটো বেয়া নাপাব ধেমালি কৰিছে চেহনাছ এইটো স্ক্ৰিনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি পচন্দ হৈছে আছে গ্ৰে কালাৰত দাম আছে 1800 টকা ধুনীয়াকৈ স্ক্ৰিনশ্বট ল'ব আৰু সোনকালে সোনকালে বুকিং কৰিব অফাৰ প্ৰাইজত আছে হেভি ব্লাউজত আছে মেখেলা চাদৰ ব্লাউজৰ পিছ চাইড পাৰি সকলো আছে স্ক্ৰিনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ধন্যবাদ ধন্যবাদ পাটৰ কাপোৰবোৰ বহুত ভাল লাগিছে ধন্যবাদ ধুনীয়াকৈ স্ক্ৰিনশ্বট লৈ ল'ব এইটো মিক্স পাট 1800 টকা মিক্স পাট যোৰা স্ক্ৰিনশ্বট ল'ব লৈ পেলাই সোনকালে সোনকালে বুকিং কৰিব লখিমপুৰত ডেলিভাৰী হয় সকলো জেগাতে ডেলিভাৰী হ'ব মাত্ৰ আপোনালোকে আগতীয়াকৈ পে'মেণ্ট কৰিব লাগিব একো চিন্তা নকৰাকৈ পে'মেণ্ট কৰিব লাগিব আৰু পে'মেণ্ট কৰাৰ আগত মোক এবাৰ জনাব লাগিব আৰু পে'মেণ্ট কৰি উঠি এবাৰ জনাব লাগিব এইটো স্ক্ৰিনশ্বট ল'ব এখন চাদৰখন ব্লেকত আছে 1800 টকা অফাৰ প্ৰাইজত আছে আৰু এইটো ব্লাউজৰ পিচ ইয়াৰ লগতে আছে মেখেলা মেখেলাখন আছে চাদৰখনৰ দৰে এইবোৰৰ যিহেতু ফটো নাই গতিকে আপোনালোকে ফটো নিবিচাৰিব ফটো তোলা হোৱা নাই যিহেতু ফটো নিবিচাৰিব এইখন মেখেলাখন আৰু লগত আছে এইটো হেভিড ব্লাউজৰ পিচ চাইড পাৰিটো থাকিলে এইখন চাদৰখনৰ লগতে থাকিলে চাইড পাৰিটো গুৱাহাটী ক'তো চিঅ'ডি নহয় লংকা হোজায় সময় সাপেক্ষে নগাঁও আৰু তাৰ বাদে ক'তো চিঅ'ডি নহয় নগাঁও যেতিয়া হ'ব নগাঁৱত হ'ব যেতিয়া মই এইটো স্ক্ৰিনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হয় এইখন চাদৰখন আৰু এইখন মেখেলাখন ব্লাউজৰ পিচ আছে লগত স্ক্ৰিনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব আৰু এতিয়া লাইভ আহি থকাৰ সময়ত কোনো জনা শুনা মানুহে কল কৰি ডিষ্টাৰ্ব নকৰে যিহেতু আপোনালোকে গম পাইছে লাইভত মই আহি আছো বুলি
ধন্যবাদ ধন্যবাদ। এখন আছে রানী পিঙ্কত গুণার কাম করা পিওর পাটর চাদর, ইয়াতে সাইড পাড়িটো লগতে এনেক বাছি দিয়া আছে, সাইড পাড়িটো এনেক লগতে বাছি দিয়া আছে রানী পিঙ্ক কালার হট রানী পিঙ্ক, খুব ধুনিয়া লাগিব আপনাদের সিলাই পেলায় পিন্ধিব আর এনেক এড়ি পেলায় লব। মানে যেহেতু ভাজ করে লব না জানো, মানে এনেক মেলি পেলায় লম, কিন্তু আপনাদের সকলে এনেক নলব। ধন্যবাদ ধন্যবাদ। এই স্ক্রিনশট লব, লো পেলায় হোয়াটসঅ্যাপ করব এখন চাদর খন, তারপিছতে আছে মেখেলা খন, এখন মেখেলা খন এটা সাইডে এনেকে থাকিব আর এটা সাইডে বুটা থাকিব, আর ইটো সাইডটো তেনেকুৱাই হব, এটা সাইডে বুটা থাকিব, যেতিয়া আপনাদের সিলাব মেখেলা খন তেতিয়া এটা বেলেগ ডিজাইন উঠিব মেখেলা খন, সেই ডিজাইনটো মই সিলালেহে আপনাদের বুঝাব পাৰিম, কিন্তু সিলোয়া মেখেলা নাই যেহেতু, গতি এনেক দেখুন পিওর পাটর জোড়া অফার প্রাইজত আছে 5,500 টাকা মাত্র, 5,500 টাকা মাত্র হট রানী পিঙ্কত আছে, স্ক্রিনশট লোক পেলায় হোয়াটসঅ্যাপ করব পিওর পাটর 5,500 টাকা মাত্র। এটা রাখো রানী পিঙ্কত আর এজোর আছে রানী পিঙ্ক কালার, এইখানে সাইড পাড়ি এখন চাদর খন অফার প্রাইজত আছে, এটো জোড়াও রানী পিঙ্ক কালারত আছে জোড়াটো, এটো অফার প্রাইজত আছে, এটোর দাম আছিলে 7,500 টাকা। আজি যদি আপনাদের এটো বুক করে স্ক্রিনশট লৈ লব পটাপট পটাপট, মীনা করা রানী পিঙ্ক কালার জোড়া 6,500 টাকা মাত্র, 6,500 টাকা মাত্র, ধুনিয়াকে স্ক্রিনশট লব, লৈ পেলায় পটাপট পটাপট বুকিং করব, অফার প্রাইজত আছে রানী পিঙ্ক কালার পাটর জোড়া, অফার প্রাইজত আছে 6,500 টাকা মাত্র রানী পিঙ্ক কালার মেখেলা চাদর ব্লাউজর পিস সাইড পাড়ি সকলবুর আছে। এই তাতে এটা রানী পিঙ্ক কালার পাত্রটো হল নাকি ওলাই আজি এই সাইড পাড়ি নহয় তার যা তার হয় পটাপট পটাপট ঘুরাই দিবি যা, এখিনি আছে সাইড পাড়ি, স্ক্রিনশট লৈ লব, লৈ পেলায় হোয়াটসঅ্যাপ করব যদি আপনার পছন্দ হয়েছে, দাম আহিছে 6,500 টাকা অফার প্রাইজত আছে, ধুনিয়াকে স্ক্রিনশট লৈ লব, লৈ পেলায় হোয়াটসঅ্যাপ করব, এটো আছে ব্লাউজর পিসটো 6,500 টাকা অফার প্রাইজত আছে। এটো আছে বেবি স্কার্ট মিক্স পাটর জোড়া 2,300 টাকা দাম আছিলে, আজি ললে আপনাদের অকমান কম দামত পাব, এটো 2,300 টাকা দাম আছিলে, আজি ললে আপনাদের এটো পাব 2,100 টাকা। এখিনি আছে ব্লাউজর পিস, এখন আছে মেখেলাখন বেবি স্কার্ট আছে জোড়াটো, এখন মেখেলাখন মেখেলার ব্লাউজর পিসটো দেখালো, এতিয়া মই চাদরখন ধুনিয়াকে দেখাই দিও, আপনাদের স্ক্রিনশট লৈ লব, 2,100 টাকাত আছে বেবি স্কার্ট, খালি বেবি স্কাই স্ক্রিনশট ধুনিয়াকে লৈ লব, লৈ পেলায় হোয়াটসঅ্যাপ করব যদি আপনার পছন্দের জোড়া ভিতর আহিছে, বেবি স্কাই 2,100 টাকা স্ক্রিনশট লব, লৈ পেলায় সোনকালে সোনকালে বুকিং করব। এটো আছে ব্লু কালারত, ব্লু কালারত আছে, এটোর দাম আছিলে মানে সাইড ইস্যু মিনিট 2,100 টাকা দাম আছিলে, আজি যদি এটো বুকিং করে তেতিয়া এটো পাব আপনাদের 1,900 টাকা, মিক্স পাটর জোড়া রয়্যাল ব্লু কালারত এটো পাব 1,900 টাকা, স্ক্রিনশট লৈ লব, পছন্দ হলে লৈ হোয়াটসঅ্যাপ করব, ওসরের পর মানে বুটাটো দেখাই দিছো, এনেক বুটাটো আহিব, স্ক্রিনশট লব, লৈ পেলায় সোনকালে সোনকালে বুকিং করব, রয়্যাল ব্লু কালারত আছে, রয়্যাল ব্লু কালারত আছে, ধুনিয়াকে স্ক্রিনশট লব, লৈ পেলায় হোয়াটসঅ্যাপ করব। মেখেলা চাদর ব্লাউজর পিস সকলবুর আছে রয়্যাল ব্লু কালারত, ধুনিয়াকে স্ক্রিনশট লব, লৈ পেলায় আমার ক্যাপশনত হোয়াটসঅ্যাপ নাম্বার দিয়া আছে পঠাই দিব, 1,900 টাকা দাম। ব্লু কালারত আছে কেঁচা পাট চাদর ব্লু কালারত, আর ইয়ার লগত আছে এখিনি আছে সাইড পাড়ি ব্লু কালারত রানী পিঙ্কজোর লম, হয় লব মালা, মালা রানী বড়া রানী পিঙ্কজোর লব, ধন্যবাদ, বহুত বহুত ধন্যবাদ।
এখন আছে মেখেলা টসর আর লগত আছে ব্লাউজের পিস দাম আহিছে চাই দিছো দাম পেপার এটো স্ক্রিনশট লৈ লব লপলে হোয়াটসঅ্যাপ কইব এজোর দাম আহিছে 2500 টাকা হ্যাঁ বেবি নাই এটো স্ক্রিনশট লৈ লব 2500 টাকা মিক্স টসর সাদর আর মেখেলা ব্লাউজ সরি মিক্স টসর মেখেলা ব্লাউজ আর সাদর কেঁচা পাত দেখাই দিছো তার আর একটা কালার আছে এটো সেম হয় খুলি পেলায় নেদেখব সেম এটো মেরুন কালার আছে একে হয় স্ক্রিনশট লৈ লব এটো কারবাক লাগিলে লৈ পেলায় হোয়াটসঅ্যাপ করব 2500 টাকা কেঁচা পাটৰ জোৰা 1400 টকা স্ক্রিনশট ল'ব 1400 টকা এইটো অকণ হেল্প কৰি দিয়া কেঁচা পাটৰ জোৰা 1400 টকা স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1400 টকা ৰেড কালাৰত আছে অকণমান কালাৰটো মুগা কালাৰৰ নিচিনা কাপোৰ জোৰাৰ স্ক্রিনশট ধুনীয়াকৈ লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব দাম আহিছে 1400 টকা 1400 টকা অফার প্রাইসত আছে স্ক্রিনশট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পিওর কেঁচা পাটৰ জোৰা হয় পিওর কেঁচা পাটৰ জোৰা স্ক্রিনশট ধুনীয়াকৈ লৈ ল'ব এটো আছে ব্লু কালাৰত এটো ব্লু কালাৰত আছে পিওর কেঁচা পাটৰ জোৰা 1400 টকা দাম পিওর গাড়ী দিয়া কেঁচা পাটৰ জোৰা 1400 টকা দাম ধুনীয়াকৈ স্ক্রিনশটটো ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ধন্যবাদ এইখিনি সাইড পাৰি লগত ব্লাউজৰ পিস আৰু এখন আছে মেখেলা ধুনীয়াকৈ স্ক্রিনশট লৈ ল'ব লৈ হোৱাটছআপ কৰিব 1400 টকা দাম এটো আছে গ্রিন কালাৰত এখন আছে গ্রিন কালাৰত এখনো ভাল লাগিলে স্ক্রিনশট লৈ ল'ব গ্রিন কালাৰত আছে বুটাবোৰ 1400 টকা এইখিনি আছে সাইড পাৰি তাৰ পিছতে আছে এইখিনি সাইড পাৰি এখন আছে মেখেলা এখন মেখেলা আৰু লগত আছে এটো ব্লাউজৰ পিস ধুনীয়াকৈ স্ক্রিনশট লৈ ল'ব লৈ হোৱাটছআপ কৰিব দাম আহিছে 1400 টকা 1400 টকা ধুনীয়াকৈ স্ক্রিনশট লৈ ল'ব লৈ হোৱাটছআপ কৰিব ভায়োলেট কালাৰত আছে পিওৰ নুনি কটন ভায়োলেট কালাৰত আছে পিওৰ নুনি কটন 1800 টকা দাম 1800 টকা স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব অফাৰ প্ৰাইচত আছে ভায়োলেট কালাৰ পিওৰ নুনি কটন জোৰা মেখেলা চাদৰ ব্লাউজৰ পিস সকলোবোৰ আপোনালোকে পাব ভায়োলেট কালাৰত আছে ধুনীয়াকৈ স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব বুকিং কৰি বুকিং কেনচেল কোনো নকৰিব কনফাৰ্ম বুকিং থাকিলেহে হোৱাটছআপ কৰিব মই পিন্ধাযোৰ কাপোৰ মেখেলা চাদৰ হয় মই পিন্ধাযোৰ মেখেলা চাদৰ এইটো ভাল লাগিলে স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হয় তাৰপিছতে এইটো আছে গ্ৰীণ কালাৰত ননি কটন এইটো গ্ৰীণ কালাৰত এইটো স্ক্রিনশট লৈ ল'ব লৈ হোৱাটছআপ কৰিব যদি পচন্দ হয় ধুনীয়াকৈ স্ক্রিনশট লৈ পেলাই হোৱাটছআপ কৰিব এইটো আছে 1800 টকা ননি কটন জোৰা এখন চাদৰখন ননি কটন জোৰা গ্ৰীণ কালাৰত খুব ধুনীয়া লাগিব যেতিয়া আপোনালোকে চিলাই পেলাই চাইড পাৰি লগাই কাপোৰযোৰ পিন্ধিব তেতিয়া খুব এটা ধুনীয়া লুক দিব এইখিনি চাইড পাৰি লগত আছে ব্লাউজৰ পিচ ব্লাউজৰ পিচটো অকণমান কাপোৰযোৰতকৈ ডাৰ্ক থাকে স্ক্রিনশট লৈ ল'ব দাম আছে 1800 টকা দুবাৰকৈ শ্বেয়াৰ কৰিলে বহুত বহুত ধন্যবাদ দুবাৰকৈ আপুনি শ্বেয়াৰ কৰি দিছে বহুত বহুত ধন্যবাদ তাৰপিছতে আছে এইটো এটা যোৰা কেঁচা পাটৰ একে দাম 1400 টকা এনেকৈ পাত এটা হৈ পেলাই আছে যোৰাটো এনেকৈ পাত এটা হৈ আছে ধুনীয়াকৈ স্ক্রিনশ্বট ল'ব একে দাম 1400 টকা গোটেই গাতে এনেকৈ কৰি আছে আৰু এইখিনি আছে চাইড পাৰি ধুনীয়াকৈ স্ক্রিনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন আছে মেখেলা লগত আছে এইটো ব্লাউজৰ পিস
ধুনীয়াকে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই কেপশ্যনত আমাৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাতে পঠালেই হ'ব। হালধীয়া ৰঙৰ পাটৰ ৰিহা কাপোৰ নাই, এইটো এটা আছে কেঁচা পাটৰ ব্ৰকেট যোৰা, এখন চাদৰখন, এইখিনি চাইড পাৰিখিনি স্ক্ৰীনশ্বট ল'ব যদি পচন্দ হয়। পাৰ্পল কালাৰত আছে, পাৰ্পল কালাৰত আছে, আৰু ইয়াৰে ব্লাউজটো হেভি আহিব, এখন মেখেলাখন যেতিয়া চিলাব তেতিয়াহে আচল লুকটো আহিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। পাৰ্পল কালাৰত আছে, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, ওচৰৰ পৰা বুটাবোৰ দেখুৱাই দিছোঁ এনেকৈ। মুম্বাইলৈ আপুনি এক্সট্ৰা শ্বিপিং চাৰ্জ দিব লাগিব, সকলো জেগালৈকে পঠাব পাৰিম। অসমৰ ভিতৰত হ'লে শ্বিপিং চাৰ্জ এক্সট্ৰা নালাগে, অসমৰ বাহিৰত হ'লে এক্সট্ৰাকৈ শ্বিপিং চাৰ্জ ভৰিব লাগিব, 250 rupees। এইটো স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। 1400 টকা দাম, 1400 টকা দাম। এইটো এটা আছে বেঙুনীয়া কালাৰ, বেঙুনীয়া কালাৰ এজাৰ ফুলৰ ৰংটো, চৰি এজাৰ ফুলৰ ৰংটো, এইটো এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লওক। ব্ৰকেটতে আছে এইটো, এইখিনি আছে চাইড পাৰি, এইখন আছে চাদৰখন, তাৰপিছতে আছে এইটো আছে ব্লাউজৰ পিচটো, এখন আছে মেখেলাখন, হেভি ব্লাউজত এইটো এজাৰ ফুলৰ ৰঙৰ, এইটো এটা মিক্স, চৰি কেঁচা পাটৰ যোৰা, দাম আহিছে 1400 টকা। স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই সোনকালে সোনকালে বুকিং কৰক। 1400 টকা দাম, আৰু সকলোবোৰ পিয়'ৰ হয়, সকলোবোৰ যোৰা পিয়'ৰ হয়, একোবোৰ মেচিনত বোৱা চিন্থেটিক নহয়, কোনো যোৰেই মেচিনত বোৱা চিন্থেটিক নহয়, আটাইকেইযোৰে যিকেইযোৰ দেখুৱাইছোঁ পিয়'ৰ হয়। এইখিনি চাইড পাৰি, এইটো আছে ৰাণী পিংক কালাৰত বকেট যোৰা, ৰেড কালাৰ গেৰ ডিজাইনত, ছিংগল চাদৰ নাই। এইখিনি আছে ব্লাউজৰ পিচ, এইখন আছে মেখেলা, ৰাণী পিংক কালাৰত 1400 টকা। এইটো আছে ৰেড কালাৰত, একেই হ'ব ব্ৰকেট ব্লাউজত, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, ব্ৰকেট ব্লাউজত এনেকুৱাই হ'ব, খুলি পেলাই নেদেখুৱাওঁ আৰু বুজি পাব আপোনালোকে, এনেকুৱাই হ'ব ব্লাউজৰ পিচটো, আচলটো এনেকুৱা, মেখেলাখনো এনেকুৱাই হ'ব। কিমান দিন লাগিব আহি পাওঁতে, সদায় কোৱাৰ দৰে মই আজিও জনাই দিছোঁ, গুৱাহাটী হ'লে আপোনালোকে 2 বা 3 দিনত পাই যাব, গুৱাহাটী বাহিৰত হ'লে 1 সপ্তাহৰ ভিতৰত পাই যাব, যদি বাইপোষ্ট কৰিবলগীয়া হয় তেতিয়া কেইদিনমান বেছি টাইম লাগে। এইখন আছে চাদৰখন, ৰেড আৰু গুণাৰ 1400 টকা, ৰেড আৰু গুণাৰ এখন চাদৰখন, কেঁচা পাটৰ 1400 টকা, এখন আছে মেখেলাখন, এইখিনি আছে চাইড পাৰি আৰু ব্লাউজৰ পিচ, 1400 টকা মাত্ৰ। ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই কেপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাতে ধুনীয়াকৈ পঠাই দিব মিহি মিহিকৈ। এযোৰা এযোৰা আছে পিয়'ৰ টছৰ যোৰা, 4800 টকা এযোৰা পিয়'ৰ টছৰ যোৰা, এযোৰা স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকৰ পচন্দৰ যোৰা ভিতৰত আহিছে, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, আচলটো আছে এনেকৈ ডাঙৰ ডাঙৰকৈ বুটা, আৰু গালৈ আছে মাজত এনেকৈ সৰু সৰুকৈ বুটা। ভাল লাগিলে স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব, পিয়'ৰ টছৰ যোৰা 4800 টকা মাত্ৰ দাম, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব আৰু কেপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে পঠাই দিব। এইটো যোৰা মাত্ৰ এটা যোৰাই আছে, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব আৰু বাৰ্গেনিং নকৰিব। আপুনি আগতে মোৰ পৰা 2 যোৰ লৈছে 3 যোৰ লৈছে সেইটো মোৰ বাবে ভাল কথা, কিন্তু সেইটো দোহাই দি যদি আপুনি বাৰ্গেনিং কৰিবলৈ বিচাৰে তেতিয়া এটা ডাঙৰ দুখ লগা কথা, গতিকে বাৰ্গেনিং নকৰিব, একেবাৰে কম দামত দিছোঁ কাপোৰবোৰ, গতিকে সেই কম দামটোতে ল'বলৈ চেষ্টা কৰিব। এইখিনি আছে ব্লাউজৰ পিচটো, এখন মেখেলাখন স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। দাম আছে 4800 টকা, অফাৰ প্ৰাইচতে পাব এইবোৰ চব, একেবাৰে কম দামতে আছে, চৰি অফাৰ প্ৰাইচ নহয়, কম দামতে আছে 4800 টকা। ইয়াৰ পৰা অফাৰ দিলে আৰু মই চেচ, ইয়াৰ এইবোৰ কাপোৰ যদি মই অফাৰত দিওঁ মই চেচ। নাই বেবী পিংকত ছিংগল ব্লাউজৰ পিচ নাই, সেইবোৰ আপুনি থান কাপোৰ যদি কিনি লয় তেতিয়া পাব, থান কাপোৰতে পাব বেবী পিংকত। এইটো এটা আছে পিয়'ৰ টছৰ যোৰা, এইটো খুব ধুনীয়া, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, পিয়'ৰ টছৰ যোৰা খুব ধুনীয়া, এইটো 4800 টকা, একে মস্তকৈ লিখি থৈছে দামটো, দামটো এইটো একে ডাঙৰকৈ লিখি থৈছে 4800 টকা। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। খুব ধুনীয়া, চাওক খুব ধুনীয়া কিংখাপ ডিজাইনত আছে বুটাবোৰ, খুব ধুনীয়া হয়,
স্ক্রিনশট ধুনিয়াকে লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। 4,800 টাকা পিওর টসর জোড়া, 4,800 টাকা। আর ইমান মসৃণ হয়েছে এই জোড়া বোয়া, বহুত মসৃণ হয়েছে জোড়াটা। আপনাদের যাকে লয় সেইগুলির ফিডব্যাক তুলে মানে আশারে রয়ে থাকিম। এই জোড়াটো যাকে লয় সেইগুলির ফিডব্যাক তুলে মানে আশারে রয়ে থাকিম। এই ভাল লাগলে স্ক্রিনশট লো, রেজুমনি দেরি হল হয়, এই স্ক্রিনশট লো। মেখেলা সাইড পারি ব্লাউজর পিস 4,800 টাকা পিওর টসর জোড়া। সুপার মাসরাইজ পিঙ্ক কালার আছে, সুপার মাসরাইজ পিঙ্ক কালার আছে, সুপার মাসরাইজ। এই আজি মানে অকান আপনার কম দামতে দি দিও, নে কি কয়, কম দামতে দি দিও, যদি আপনাদের পছন্দ করে লোক পাব। স্কুল করবলে খুব ধুনিয়া আর বহুত আরামদায়ক, হালত বয়া হয়। এই সুপার মাসরাইজ খুব আরামদায়ক, সুপার মাসরাইজ মেটেরিয়ালটা বহুতই আরামদায়ক হয়। ভাল লাগলে স্ক্রিনশট লো, এই দাম আসলে 2,000, আজি যদি আপনাদের এই বুক করে পাব 1,800 টাকা মাত্র, 1,800 টাকা মাত্র। স্ক্রিনশট লোক, লো পেলে সালে সালে বুকিং করব। সুপার মাসরাইজর পিঙ্ক কালার এটা জোড়া, স্ক্রিনশট লো, লো পেলে সালে সালে বুকিং করব। নুনি জোড়া এটা আছে হোয়াইটত, হোয়াইট কালার গোটে গাতে এনেক ঘন বুটা আছে, নুনি জোড়া হোয়াইট কালার আছে, ভাল লাগিলে। এই স্ক্রিনশট লোক, 2,200 টাকা দাম। স্ক্রিনশট লো পেলে হোয়াটসঅ্যাপ করক, এইখানে আছে সাইড পারি। আর মেটেরিয়াল খুবই ধুনিয়া হয়, মেটেরিয়াল খুবই ধুনিয়া হয়। আর ইয়ারে ব্লাউজর পিসটা আছে হেভি, ব্লাউজর পিসটা এনেক গুণাত কাম করা হেভি আছে। 2,000 টাকা স্ক্রিনশট লোক, লো পেলে হোয়াটসঅ্যাপ করব, 2,000 টাকা মাত্র দাম। ধুনিয়াকে স্ক্রিনশট লব, লো পেলে হোয়াটসঅ্যাপ করব, 2,000 মাত্র। হোয়াইট কালার আছে, 2,000 মাত্র। কেতুরি রঙত এটা আছে ডাইট নুনি, কেতুরি রঙত এটা আছে ডাইট নুনি, কেতুরি কালার যোনটো হয় সেইটো ডাইট নুনি, খুব ধুনিয়া আর সফট হয়। ডায়েট নুনি বহুত সফট হয়, চাওক বহুত সফট হয়, কোনো খরখরিয়া নহয়। স্ক্রিনশট লো, লো ভাল লাগিলে লো হোয়াটসঅ্যাপ করব। 2,400 টাকা দাম, 2,400 টাকা মেখেলা চাদর ব্লাউজর পিস সকলবর আছে 2,400 টাকা। এখন মেখেলাখন ইয়ার লগতে ব্লাউজর পিস আর সাইড, ব্লাউজর পিসটো আছে সাইড পাইটো মেখেলার লগতে থাকিলে, সরি চাদর লগতে থাকিলে, এটো মেখেলার লগত আছে ব্লাউজর পিস। তারপরে দেখাইছো স্টেপুল কটন, স্টেপুল কটনের কেটামান জোড়া। এখন চাদর আসলটো আছে ব্ল্যাক কালার, গাটো আছে রেড কালার, খুব ধুনিয়া হয় এইবর জোড়া। আপনাদের স্কুল যেহেতু এটা খুলব, স্কুল করবলে বহুত ধুনিয়া হব, পাট মুগা লব হয় লব। এখন আছে মেখেলাখন, লগত আছে ব্লাউজর পিস, 750 টাকা মাত্র। স্টেপুল কটনের জোড়া, আপনাদের স্কুল করবলে বা ইঘর সিঘর যাবলে খুব ধুনিয়া হব, ইঘর সিঘর বা স্কুল করবলে খুব ধুনিয়া হব। ধুনিয়াকে সিলাই পেলায় পিঁধিলে আপনাদের বিয়া সকামও খাব পারিব, ধুনিয়াকে পিঁধিব জানিলে আপনাদের বিয়া সকামও খাব পারিব। এটো এটা আছে আসলটো ব্লু কালারত আছে, গাটো একই রেড কালারত, এটো ভাল লাগিলে। এটো স্ক্রিনশট লোক, একে দাম হয় 750 টাকা, 750 টাকা স্ক্রিনশট লো, লোক লো পেলে হোয়াটসঅ্যাপ করব, 750 রুপিস। এটো এটা আছে ইয়ারে চাদরখন আছে পার্পল কালারত, চাদরখন পার্পল কালারত আছে। আর মেখেলা আর ব্লাউজ আছে কফি কালারত, মেখেলা আর ব্লাউজ কফি কালারত আছে। আর ইয়াতে পার্পলর বুটা এটা আছে, দাম আহিছে একই, একে দাম 750। এটো আছে পিঙ্ক কালার, এটা সুপার কটনের জোড়া, পিঙ্ক কালার এটা আছে, এটো ভাল লাগলে স্ক্রিনশট লব, লো হোয়াটসঅ্যাপ করব, 1,750 টাকা দাম, 1,750 টাকা দাম সুপার কটনের জোড়া পিঙ্ক কালারত আছে। এই স্ক্রিনশট লব, মেখেলা চাদর ব্লাউজর পিস সকলবর আছে।
এটো এটা জোড়া আছে মই এনেকৈ দেখুৱাই দিছো খুলি পেলাই এনে দেখুৱা সেম কালৰৰ মেখেলাৰ ব্লাউজৰ পিস আছে এটো জোড়া একে দাম হয় অকমান সরি অরেঞ্জ কালৰত আছে জোড়াটো এটো দাম আহিছে 750 750 টকা মাত্র স্ক্রিনশট লৈ লওক লৈ পেলাই বুকিং কৰিব এটো এটা আছে ব্ল্যাক আৰু অরেঞ্জত ব্ল্যাকত অরেঞ্জ কালার ফুল থকা এটো এটা জোড়া আছে একে 750 মেখেলা সাদর ব্লাউজৰ পিস একে 750 এটো এটা এসি কটন জোড়া আছে স্ক্রিনশট লৈ লব এসি কটন জোড়া 950 টকা এটো স্ক্রিনশট লৈ লব লৈ পেলাই হোয়াটসঅ্যাপ কৰিব 950 টকা এসি কটন জোড়া আগৰ ভিডিওত খুলি পেলাই দেখুৱাইছো এতিয়া মই খুলি পেলাই নেদেখুৱাও আৰু স্ক্রিনশট লৈ লব এটো আছে মেহেন্দি কালারত এসি কটন 1370 টকা মেহেন্দি কালারত আছে এসি কটন 1370 টকা আগৰ লাইভটো মই দেখুৱাইছো বোধহয় 1370 টকা খুলি পেলাই নেদেখুৱাও যদি কাৰোবাৰ পছন্দ হয় স্ক্রিনশট ল'ব আৰু সোনকালে সোনকালে বুকিং কৰিব এটো এটা আছে স্কাই কালারত একদম 1370 টকা স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যেহেতু ভিডিওটো শেষ কৰিব হৈছে গতিকে পালমাৰি আহিছো একে সাদৰ মেখেলা ব্লাউজৰ পিছ সকলোবোৰ আছে স্কাই কালারত আছে এটো জোৰা খুব ধুনীয়া লাগিব 1370 টকাত আছে স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব তাৰপিছতে আছে এটো পেৰট গ্ৰীণ কালাৰত আছে এটো ভাল লাগিলে স্ক্রিনশট ল'ব লৈ হোৱাটছআপ কৰিব হোৱাটছআপ নম্বৰটো কেপচনত আমাৰ দিয়া আছে 1370 টকা তাৰপিছত এটো জোৰা অফাৰ প্ৰাইজত আছে শ্যাম ফুলৰ জোৰাটো অফাৰ প্ৰাইজতে আছে এটো ভাল লাগিলে স্ক্রিনশট লৈ ৰাখিব লৈ হোৱাটছআপ কৰিব 3500 টকাতে আছে এটো অফাৰ প্ৰাইজত 3500 টকাত আছে অফাৰ প্ৰাইজত শ্যাম ফুলৰ জোৰা ধুনীয়াকৈ স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মই ওচৰৰ পৰা দেখুৱাই দিছো খুব ধুনীয়াকৈ আৰু খুব কষ্ট কৰি বৈছে জোৰাটো গতিকে ভাল লাগিলে ল'ব এইটো বহুত ষ্টক আছে 3500 টকা মিক্স পাটৰ 1800 টকাৰ আৰু এটা জোৰা আছে ইয়াৰে ফুলটো আহিব অকণমান গোলাপ ফুল আহিব ফটো তোলা হোৱা নাই সকলোকে পুনৰবাৰ ধন্যবাদ জনালোঁ যিসকল আজিৰ ভিডিঅ'টোত শেষলৈকে থাকিলে আৰু মাছখিনি যিসকল গুচি গ'ল তেওঁলোককো ধন্যবাদ জনাইছোঁ কাৰণ অকণমান সময় বাবে হ'লেও এভুমুকি মাৰিলে তেওঁলোকে সকলোকে ধন্যবাদ জনাইছোঁ আজিলৈ আহোঁ নমস্কাৰ শুভৰাত্ৰি অহা কাইলৈ পুনৰ লগ পাম সকলোকে নমস্কাৰ